কাপোৰ যে মই কি কৰিম নহয় থবতে জেগা নোহোৱা হৈছে এইযোৰো নতুন কাপোৰ নাই ইয়াত আৰু ৱাদ্ৰাবত এইসোপা এনেই সোমোৱাই যোৱাৰ আগে আগে সেইখিনিও আহি পাবহি কত যে ৰাখিম মই চিন্তাহে হৈছে মাক মই ইমানকে কওঁ কাম কৰা মানুহবোৰক দি দিবনে মায়ে অৱশ্যে দুই এযোৰ দিয়া দেখিছো মই তথাপিও দেখোন ইমান বেছি এক্সট্ৰা কাপোৰ আছে মোৰ পেলাই দিব লাগিব উপায় নাই আৰু অঞ্জলিক মাতিছিলোঁ নহয় মই কাপোৰবোৰ অলপ জাপি দিবলৈ আহিয়ে পোৱা নাই চাওচোন ইয়াৰ পৰা অঞ্জলিকো দিব পাৰি নেকি মোৰ লগৰ ছোৱালী হ'ল বুলো কি হ'ল তাইতো আৰু মোৰ নিচিনা ধনী নহয় দুবছৰ আগতে কলেজত প্ৰথম লগ পাইছিলোঁ তেতিয়াৰ পৰা আজিলৈকে একেকেইযোৰ কাপোৰকে পিন্ধিয়ে থকা দেখো ট'টেল চাগে চাৰি পাঁচযোৰমানহে কাপোৰ আছে নেকি তাই ইয়াৰ পৰা দুই এযোৰমান কাপোৰ দিয়ে দিব লাগিব মোৰ কাৰণে পুৰণা হ'ল বুলিনো কি হ'ল তাইৰ কাৰণেতো এইবোৰ ব্ৰেণ্ড নিউ হৈ আছে চাওঁচোন ভালকৈ কোনযোৰ দিলে ভাল লাগিব অৱশ্যে যিকোনো এযোৰ দিলেই হল তাইৰ নিচিনা ইমান দুখীয়া ছোৱালীয়ে যে ইমান কিয়ালৈ নেকি ইমানবোৰ কাপোৰ উলিয়াইছা তুমি হেই নাই নাই অঞ্জলি এইবোৰ কাপোৰ মই ডুবাইলৈ লৈ যাম নেকি তালৈ যাবলৈ মই কেইবাজো কাপোৰ অৰ্ডাৰ কৰি থৈছো আৰু ডুবাইলৈ গৈতো এনেও আৰু কাপোৰ লমেই এইবোৰ কাপোৰ থবলৈ জেগা নাই পেলাই দিব ওলাইছো কি কোৱা আৰুহি ইমান নতুন নতুন কাপোৰবোৰ তুমি দেখিলা তুমি এইবোৰ নতুন হৈ থকা নাই দেই মই কমেও এই কেইযোৰ হৈ গ'ল আৰু দুবাৰ পিন্ধা কাপোৰ তোমাৰ কাৰণে পুৰণা হৈ যায় আৰু আমাক চোৱাচোন দুবছৰলৈকে পিন্ধিলেও এইযোৰ কাপোৰ পুৰণা বুলি নকওঁ অলপ আগত মই সেইবোৰে ভাবি আছিলো কেনেকে পিন্ধা বাৰু ইমান দিন একেযোৰ কাপোৰকে সদায় সদায় নতুন কাপোৰ কিনিবলৈ আমাৰ ইমান পইচা নাই নহয় আৰুহি আৰু পইচা থাকিলেও কিজানি মই ইমান কাপোৰখিনি খৰচ নকৰিলো হলে এনেকে পইচাবোৰ বৰবাদ কৰা যেনহে লাগে মোৰ পইচা সাঁচিবলৈ অলপ শিকিব লাগে আৰু সি ভাল জমাইছা দেই তুমি পইচা আকৌ সাঁচিব কিয় লাগে বাৰু যিমান পাৰো মই নজাৰি সিয়া উজাৰি খৰচ কৰিম মোৰ পাপা আছে নহয় পইচা দি থাকিবলৈ বাৰু বাদ দিয়া সেইবোৰ কথা মোক আজি কিন্তু তুমি অলপ হেল্প কৰি দিব লাগিব অ কোৱাচোন আৰু সি কি কৰিব লাগিব মোৰ ৱাৰ্কড্ৰপটো অলপ অৰ্গেনাইজ কৰিব লাগে মই তোমাক যেনেকে দেখুৱাই দিম তুমি মাত্ৰ তেনেকে জাপি জাপি থলেই হল কাপোৰবোৰ ঠিক আছে হব আৰুহী ৰবা ইয়াৰ পৰা এইযোৰ কাপোৰ তোমাক দিম বুলি ভাবি থৈছো মই এইযোৰ চোৱাচোন অঞ্জলি তোমাক পিন্ধিলে খুব ভাল লাগিব বৰ ধুনীয়া ফ্ৰক দেখোন কিন্তু আৰোহী মই এইবোৰ কাপোৰ নিপিন্ধো নহয় মোক তুমি কেতিয়াবা ইমান চুটি কাপোৰ পিন্ধোৱা দেখিছা জানো নাই দেখা বাৰু কিন্তু পিন্ধিলে ভাল লাগিব তোমাক মই তোমাক মৰমত দিছো ৰাখি থোৱা আৰু মোৰ ওচৰত ইমান দীঘল কাপোৰ নায়ে নহয় অলপ দীঘল বুলি কবলৈ এইযোৰে আছে হ'ব দিয়া আৰোহি তুমি মোক মৰমত দিছা কাৰণে ৰাখি থ'ম বাৰু নিপিন্ধিলেও ৰাখি থ'ম বাৰু পিছত কেতিয়াবা তোমালোকে মনত পৰিলে এইযোৰকে চাব পাৰিম পিন্ধি চাবাচোন এবাৰ ভাল লাগিব তোমাক এদিন পিন্ধিম বাৰু এতিয়া মোক কোৱাচোন ক'ত কেনেকৈ থব লাগে বস্তুবোৰ অ হা মই দেখুৱাই দিওঁ তোমাক আৰুহি তোমাৰ বান্ধৱী অঞ্জলি আহিছিল নহয় গ'লগৈ নেকি নাই যোৱা মা তাই মোৰ ৰুমতে আছে আৰে আৰোহী তাই কেনেকে ৰুমত অকলে থৈ আহিছা যে তোমাৰ কিবা দামী বস্তু নাইকিয়া হৈ যায় যদি আৰে মা লাহে লাহে কোৱা তাই শুনিলে বেয়া পাব নহয় নুশুনে দিয়া তাই ইমান দূৰত আছে তুমি তাক এনেকে অকলে নেৰিবা তোমাৰ ৰুমত ইমান দামী দামী বস্তু আছে ইমান দামী বস্তু অঞ্জলিৰ নিচিনা দুখীয়া ছোৱালীয়ে দেখাই নাই চাগে আৰু সি কাপোৰবোৰ জপা হ'ল থেংক ইউ অঞ্জলি তুমি সঁচাকৈ আজি মোক ডাঙৰ হেল্প কৰিলা এইটোনো আৰু কি ডাঙৰ হেল্প আৰুহি হ'ব দিয়া মই এতিয়া ঘৰলৈ যাওঁ এইটো কি কৰিলা তুমি অঞ্জলি আণ্টি মই দেখাই নাছিলো ইয়াত যে পাৰ্ফিউমৰ বটল আছে এইটো আৰু সি দেউতাকে ডুবাইৰ পৰা আনিছিল এইটো পাৰফিউমৰ কিমান দাম তুমি অনুমানো কৰিব নোৱাৰা যোৱা মাহত আনিছিলহে মাত্ৰ ইউজেই কৰিব নাপালোঁ দেখোন মোৰ ভুল হৈ গ'ল আণ্টি বেয়া নাপাব কিন্তু মই জানি শুনি কৰা নাই নেদেখাকৈহে পৰি গ'ল তুমি জানি শুনি পইচা বুলি কোৱা নাই মই কিন্তু আমাৰ যে ইমান টকাৰ লোকচান হৈ গ'ল সেইটো কোনে কৰিব আণ্টি পাৰফিউমটোৰ দাম কিমান আছিল বাৰু মই আপোনাক টকা দি দিম আপুনি খং নকৰিব ক'ৰ পৰা দিবা তুমি ইমানবোৰ পইচা এইটো পাৰফিউমৰ দাম শুনিলে তোমাৰ মোৰ ঘূৰাই চাব হ'ব দিয়া অঞ্জলি তুমি ইমান টকা এনেও দিব নোৱাৰিবা মা এতিয়া তুমি বাদ দিয়া আৰু অঞ্জলি সিমান গালি পাৰিলো কি লাভ হ'ব আৰোহী তুমিতো গম পোৱাই এইটো পাৰ্ফিউমৰ দাম প্ৰায় সত্তৰ হাজাৰ টকা তোমাৰ পাপাই আহি যেতিয়া মোক সুধিব এইটো কেনেকৈ ভাঙিলে মই কি ক'ম বাৰু মোৰ হাতৰ পৰা পৰি ভাঙি গ'ল বুলি ক'ম বাৰু মা কাম নাই আৰু তোমাৰ আৰোহী তোমাক মই ইমান মনা কৰোঁ এই দুখীয়া দুখীয়া মানুহবোৰ ঘৰলৈ নানিবা এই দুখীয়া মানুহবোৰে এইবোৰ ভাল বস্তু কেতিয়াও দেখাই নাই ধ্বংস কৰিবহে জানে আণ্টি আপোনাৰ খং উঠাটোৱে স্বাভাৱিক ইমান দামী বস্তু এটা মোৰ কাৰণে ভাঙি গ'ল কিন্তু আণ্টি আপুনি চিন্তা নকৰিব মই যিকোনো প্ৰকাৰে এই পাৰফিউমটোৰ দাম আপোনাক অতি শীঘ্ৰে দি থৈ যাম কোৱাচোন অঞ্জলি যাব দিয়া তাইক আৰু সি কিন্তু মা তাই ইমানবোৰ টকাৰ যোগাৰ কেনেকে কৰিব নোৱাৰে তাই কৰিব কেতিয়াও নোৱাৰে আৰু মই সেইখিনি টকাৰ আশাও কৰা নাই মাত্ৰ আগলৈ যাতে তাই আমাৰ ঘৰলৈ আহিলে সাৱধান হয় সেইকাৰণেহে এইখিনি কথা কলো আৰু তুমিনো কিয় তাই ইমানকে আমাৰ ঘৰলৈ মাতি থাকা তোমাৰ ষ্টেণ্ডাৰ্ডৰ লগত তাই মিলে জানো তুমিনো তাইৰ লগত ইমান ফ্ৰেণ্ডশ্বিপ কিয় ৰাখা আৰে মা তুমি এইখিনিও বুজি নোপোৱা নাই তাইকনো মই কেতিয়াই মোৰ ফ্ৰেণ্ড বুলি ভাবো মাত্ৰ মই ইটো সিটো কামত অলপ হেল্প কৰি দিবৰ কাৰণে তাইৰ লগত মাত বোল কৰো বিনা পইচাতে কাম কৰা ছোৱালীজনী পাই গৈছো মই সেইকাৰণেহে অ মই এতিয়াহে বুজিছো কথাটো ঠিকেই কৈছা তুমি আৰু সি তাকেই মই ভাবোঁ মোৰ ছোৱালী হোৱা এনেকুৱা ফ্ৰেণ্ডশ্বিপ ৰাখিছাটো আজিহে গম পাইছো অ মা আচল কথাটো সেইটোৱেই কি কৰোঁ বাৰু মই এতিয়া টিউশ্যনলৈ যাওঁ নে বেলেগ ক'ৰবাত কাম বিচাৰি যাওঁ টিউশ্যনটোৰ পৰা যিকেইটাহে পইচা পাওঁ তাৰে যদি মই সেই পাৰফিউমটো দাম দিবলৈ যাওঁ তেতিয়া মই কম মই তিনি বছৰ হ'ব লাগিব ইমান দিন ল'ব নোৱাৰোঁ মই যিমান পাৰি সোনকালে সেই পাৰফিউমটোৰ দাম মই আণ্টিক দিবই লাগিব মাকো খুজিব নোৱাৰোঁ মাৰ ওচৰতনো ইমান পইচা ক'ৰ পৰা আহিব দেউতা ঢুকোৱাৰ পিছৰ পৰা মায়ে কিমান কষ্ট কৰিছে মোক ডাঙৰ কৰিছে ইমানবোৰ হাঁচতীয়া পইচা মাৰ ওচৰতো নাই কি কৰোঁ বাৰু ক'ৰবাত কিবা কাম এটা কোৱা হ'লে মই দুখীয়াৰ কাৰণে আজি আৰু সি মাকে মোক ইমান কথা শুনালে আৰু সি মাকে মোক যিখিনি কথা ক'লে তাতকৈ বেছি বেয়া লাগিছে আৰু সিয়ে মাকক কোৱা কথাখিনি শুনি তাই সেইখিনি কথা কৈ থাকোঁতে মই দৰ্জাৰ ওচৰতে আছিলোঁ মই চব শুনা পালো আৰু নাছিলে তাইৰ কামবোৰ কাৰণে আৰু মই ইমান বছৰে ধৰিবই নোৱাৰিলো তাই যদিও অহংকাৰ নাই বুলি ভাবিছিলো কিন্তু মই যিকোনো প্ৰকাৰে মই টকাখিনি যোগাৰ কৰিবই লাগিব সোনকালে সত্তৰ হাজাৰ টকা আৰোহী আৰু আৰোহীৰ মাকক দি মই আৰু সিহঁতৰ ঘৰতে কেতিয়াও নাযাওঁ অঞ্জলি দেখোন তই এনেকে ইয়াত ৰৈ আছো যে অ ৰাহুল তই এনে অলপ ইয়াতে ৰৈ আছিলো

অঞ্জলি বুলি কোনেও যাতে তোৰ ওপৰত বেয়া চকু নিদিয়ে তই সঁচাকৈ মোক বহুত ডাঙৰ অপকাৰ কৰিলিও ৰাহুল হব দে অঞ্জলি ফ্ৰেণ্ডৰ কাৰণে এইখিনিও নকৰিম নে তোক জব এটাৰ প্ৰয়োজন হৈ আছে মই মাত্ৰ দেখুৱাইহে দিছো জবটো হব দে এতিয়া বেজাৰ কৰি নাথাকিবি আৰু তই বিচৰা ধৰণে পইচা পাবি কিন্তু কামবোৰ ভালকে কৰিবি ভালকে কৰিম ৰাহুল মই সব কাম ভালকে কৰিম যা তেতিয়া হলে এতিয়া অলপ ৰেষ্ট লৈ লগে ঘৰত গৈ আটা বাজি পৰে হল নহয় অ ঠিকে কৈছ তই যা মই অঞ্জলি আৰু ইয়াতে ঘৰ পাই হতে তো ইমান দেৰি হল যে আজি টিউচন কৰিবলৈ না যাও নেকি আন্ধাৰে হল দেখোন আজি না যাও মা টিউচন তো আৰু মই নকৰা বুলি ভাবিছো টিউচন নকৰা কিন্তু তই তো জানাই আমাৰ কিবা নাভাব চলি আছে অ মা আচলতে মই ভাল সাকৰি এটা পাইছো সাকৰি পাইছো কিন্তু তোৰ দেখোন ডিগ্ৰীয়ে শেষ হোৱা নাই পাৰ্ট টাইম জব হয় মা ৰাতিয়ৰ কাৰণে ৰাতি নালাগে দেই ৰাতি কোনো কাম কৰিবলৈ একো নাই বহিয়ে থাকিব লাগে একো চিন্তা নাই আৰু ভাল দৰমহা দিব বোলে সেইকাৰণেহে মই কৰিব ওলাইছো তুমি চিন্তা নকৰিবা মা কিবা ভয় থাকিলে মই নিজে নকৰিলো হলে জানো পাই কি ভাল দেখিছ আৰু তই এবাৰ ঠিক কৰিলে যেতিয়া মই মনা কৰিলেতো নুশুন তই আমাক টকাৰ ইমান প্ৰয়োজন হৈ আছে মা এই জবটো হাতৰ পৰা হেৰাই যাব দিব নোৱাৰো মই তুমি অলপো চিন্তা নকৰিবা খাই বৈ শুই যাবা মই সোনকালে ঘূৰি আহিম তুমি কিন্তু চিন্তা কৰি নাথাকিবা গাভৰুৰ ছোৱালীজনী এনেকে ৰাতি ওলাই গলে চিন্তা নাহিবনে বাৰু মনলৈ একো চিন্তা কথা নাই অ মা তোমাক মই কৈছো নহয় খাই বৈ তুমি ধুনীয়াকে শুই যাবা জীৱনৰ প্ৰথম আজি মই এনেকুৱা জেগালৈ আহিছো টকাৰ মানুহক কি কি কৰিবলৈ যে বাধ্য নকৰে এনেকুৱা ঠাইলৈ কেতিয়াবা আহিব লগা হব বুলি ভবাও নাছিলো তাকো ইমান চুটি চুটি কাপোৰ পিন্ধি ইমান যে অশান্তি লাগিছে মোৰ আৰু সিয়ে দিয়া কাপোৰযোৰ মোৰ আজিয়েই কামত আহিল মোৰতো এনেকুৱা কাপোৰ কানি নাই আৰু সি আজি এইযোৰ দিছিল বুলিহে সেইযোৰকে পিন্ধি আহিব পাৰিলোঁ আৰু ভালেই হ'ল এইযোৰ পিন্ধি আহিলোঁ এইযোৰ দেখি থাকিলে আৰোহী আৰু আৰোহীক মাকে কোৱা কথাবোৰ মোৰ মনত থাকিব আৰু যিকোনো পৰিস্থিতিতে ইয়াত কাম কৰি যাব পাৰিম ইয়াত যে পৰিৱেশটো কেনেকুৱা হ'ব সেইটো মই অনুমান কৰিব পাৰিছোঁৱেই নাজানো আৰু ইয়াত মই কাম কৰিব পাৰিমনে নাই বেয়া লাগিলেও কৰিবই লাগিব মাত্ৰ নিজে অলপ ছেফ হৈ থাকিব লাগিব নহ'লেনো মই ইমান সোনকালে বেলেগ পাৰ্ট টাইম জব এটা ক'ৰ পৰা যোগাৰ কৰিম আৰু যোগাৰ কৰিলেও ইমান পইচা কোনেও নিদিয়ে সেইকাৰণে কষ্ট হ'লেও বেয়া লাগিলেও কাম কৰিয়ে যাব লাগিব মই ইয়াত সেই ছোৱালীবোৰে দেখোন মোতকৈও চুটি চুটি কাপোৰ পিন্ধিছে আৰু ইমান ধুনীয়াকৈ হাঁহি মাতি আছে তাহাঁতৰ চাগেও অভ্যাসেই হৈ গ'ল সেইকাৰণে এনেকৈ থাকিব পাৰিছে

ভালেই কৰিলা আমাকো ৱেট্ৰেছ এগৰাকী বহুত প্ৰয়োজন হৈ আছিল তুমি ইয়াতে কাম কৰিব পাৰিবা একো চিন্তা কথা নাই ঠিক আছে দাদা আপোনাৰ ভৰসাতে আহিছো আৰু হ'ব বাৰু তুমি মাত্ৰ কামখিনি ভালকৈ কৰিবা আৰু পইচাৰ একো চিন্তা নকৰিবা ঠিক আছে দাদা মোক দাদা বুলি মাতিব নালাগে তুমি ৰাজ বুলিয়েই মাতিবা ইয়াত দাদা বুলি মাতিলে ভালেই নালাগে ৰাজ বুলিয়ে মাতিবা হয় নেকি ঠিক আছে হ'ব বাৰু ঠিক আছে তেনেহ'লে কামত লগা আৰু আমাৰ বাকী কেইগৰাকীয়ে শিকাই দিব বাৰু তোমাক কি কৰিব লাগে হাই বিউটিফুল তোমাক আজি নতুন দেখিছোঁ ক্লাবত

কোনো পথে পিছে পিছে আহি আছে নেকি আকো আরে অঞ্জলি দেখুন ইমা রাতি তুমি রাস্তা কি কই আছা বাইদেউ আপনি ইয়াত ভালে হল আপনা কি এতে পালো মো বড় ভয় লাগি আছে লড়াটা মো পিছে পিছে আহি আছে বাইদেউ মো বড় ভয় লাগিছে বলা বলা অঞ্জলি মো লগত আছে আমার ঘর লাগি বলা মো গাড়ি খন অল আগতে পার কই থৈছো ভাগ্য ভাল যে আজি মো অল কাম আছে লেফালে সেই কারণে মো এফালে আইছিলু বলক বাইদেউ বলো কোনকালে মো বড় ভয় লাগিছে টাকার কারণে মই এটা বহুত ডাঙৰ ভুল হিতান্ত লৈ পেলাইছিলু এতিয়া ঘৰলৈ সোনকালে যাওঁ তোমাৰ কি হৈছে ঘৰত গৈ জানিম বাৰু অঁ বলক বলক অঞ্জলি মিছ আজি মই ৰাতি আপুনি আহিছে ভালেই কৰিলে সন্ধিয়া আপুনি অহাৰ কাৰণে মোৰ ইমান বেয়া লাগি আছিল ৰব মই এতিয়াই মোৰ কপিয়াই বুকছখিনি লৈ আহোঁ খুহি আজি তোমাৰ অঞ্জলি মিছে তোমাৰ নাই এনেই আমাৰ ঘৰলৈ ফুৰিবলৈহে আহিছে অঁ অঞ্জলি মিছ ভালেই আজি তুমি ইমান ধুনীয়া ফ্লপ পিন্ধি আহিছা ন অঞ্জলি মিছ তোমাক বৰ ধুনীয়া লাগিছে একেবাৰে লাগিছে হয় নেকি কুহি থেংক ইউ চ' মাছ কুহি এতিয়া তুমি অলপ ভিতৰলৈ যোৱা মই তোমাৰ অঞ্জলি মিছৰ লগত অলপ কথা পাতো হ'ব মা মই ভিতৰলৈ গৈছো অঞ্জলি তোমাৰ কথাখিনি শুনি মোৰ তোমাৰ ওপৰত খংহে উঠিছে টকাৰ কাৰণে এনেকুৱা এটা সিদ্ধান্ত লোৱাৰ আগত অন্ততঃ তুমি এবাৰ মোক সুধিব লাগিছিল মোৰ ছোৱালীক দেখোন তুমি যোৱা দুবছৰৰ পৰা পঢ়াই আছা মই তোমাক এডভান্স দি দিলো হলে তুমি মাত্ৰ এবাৰ মোক ক'লেই হল হলে বাইদেউ আপুনি সঁচাকৈ বহুত ভাল কিন্তু কুহি এজনী সৰু ছোৱালী তাইক পঢ়াইনো মাহে মই কেইটকা পাওঁ তাই যদি মই এডভান্স বিচাৰিলো হ'লে কমেইখিনি এডভান্স টকা মই ভবা নাছিলো আৰু মোৰ আপোনাক বিচাৰিবলৈ কঢ়ি ইমান পঢ়োৱা তাই আগতে পঢ়িবলৈ ইচ্ছাই কৰা নাছিল তোমাৰ ওচৰত পঢ়াৰ পৰাহে তাই পঢ়িবলৈ ইচ্ছা কৰে আৰু তুমি সঁচাকৈ বৰ ধুনীয়াকৈ বুজোৱা তাইৰ কথাবোৰ ধুনীয়াকৈ বুজি পাই যায় তুমি পঢ়োৱাৰ পৰা তাইৰ ৰিজাল্টটো বহুত ভাল হ'ব ধৰিছে তোমাৰ নিচিনা টিচাৰ এগৰাকী আমি সেইবাৰ খোজো নহয় তোমাক দুই তিনি বছৰৰ নালাগে দহ বছৰ এডভান্স লাগিলেও মই দিবলৈ ৰেডি আছো থেংক ইউ বাইদেউ মোৰ ইমান প্ৰশংসা কৰাৰ কাৰণে আৰু সঁচাকৈয়ে মই আপোনাৰ ওচৰলৈ আহিব লাগিছিল আগত যদি প্ৰশংসা কৰিবলগীয়া কথাৰ কাৰণেহে প্ৰশংসা কৰিছো তোমাৰ পঢ়োৱাৰ ধৰণটো বৰ ভাল তুমি যে অকল টকাৰ কাৰণে মোৰ কুহীক পঢ়াই থকা নাই সেইটো বুজিব পাৰি কুহিয়ে যাতে সঁচাকৈয়ে বুজি পাওক ভাল হওক পঢ়াত সেইটো তুমি বিচাৰা আজিকালি টিউটাৰ বিলাকে আকৌ অকল টকাৰ কাৰণেহে পঢ়ায় সময়টো যেনে তেনে পাৰ কৰিব বিচাৰে কিন্তু তুমি তেনেকুৱা একেবাৰে নহয় আৰু অঞ্জলি তুমি নিজেও দেখোন পঢ়াত বহুত ভাল আমাৰ এখেতে কলেজতে পঢ়া নহয় কথা আমাৰ এখেতে প্ৰায়ে কৈ থাকে চেষ্টা কৰিলে বোলে বহুত ভাল কিবা কৰিব পাৰিবা সেইকাৰণে কৈছো অঞ্জলি এইবোৰ যি টি কামত ইমান মন নিদিবা তুমি তোমাৰ পঢ়াত ধ্যান দিয়া পঢ়াতে ধ্যান দিব বিচাৰো বাইদেউ কিন্তু কি কৰিম পৰিস্থিতিয়ে বাধ্য কৰাই মোৰ ঘৰৰ অৱস্থাৰ কথাটো আপোনালোকে জানেই দেউতা সৰুতে ঢুকালে অকল মা আছে মাৰো বেমাৰ আজাৰ বহুত

এয়া লোৱা অঞ্জলি ইয়াত সত্তৰ হাজাৰ টকা আছে আৰু কেইখনমান কিতাপ এইবোৰ ইমানবোৰ কিহৰ কিতাপ বাইদেউ এইবোৰ মোৰেই কিতাপ আছিল অঞ্জলি ইয়াৰ আগতে মোৰ ইউ পি এছ চি পাছ কৰা এটা ডাঙৰ সপোন আছিলে বহুত কষ্টও কৰিছিলো কিন্তু এইটো সপোন পূৰা কৰিবৰ কাৰণে দিন ৰাতি একাকাই গৈ পঢ়িছিলো বিয়াৰ পিছতো চেষ্টা চলাই গৈছিলো অলপ অলপ কিন্তু ছোৱালীজনী হোৱাৰ পিছৰ পৰা একেবাৰে সময় দিব নোৱাৰা হলো এনেও পঢ়াত বহুত ভাল হয় তুমি এনেকুৱা কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰাচোন কিন্তু বাইদেউ মই পাৰিম জানো বহুত টাফ হয় বোলে যিসকলে পাছ কৰিছে বা প্ৰস্তুতি কৰি আছে তেওঁলোকো তোমালোকৰ নিচিনাই লৰা ছোৱালী কোনোবা বেলেগ গ্ৰহৰ পৰা অহা নাই নহয় গতিকে চেষ্টা কৰিলে নিশ্চয় পাৰিবা মাত্ৰ কেইবছৰমান কষ্ট কৰিব লাগিব বহুত কষ্ট পঢ়াৰ বিশ্বাস দেখুৱাইছে এডভান্সে দিছো চোৱা অঞ্জলি মোৰ ছোৱালী কহি মেট্ৰিক নিদিয়ালৈকে কিন্তু তোমাৰ দায়িত্ব তুমি তাইক সদায় এনেকে ভালকে পঢ়াই গলেই হব বহুত বহুত ধন্যবাদ বাইদেউ আপোনাক মই কি বুলি যে ধন্যবাদ জনাও বুজি পোৱা নাই হ'ব অঞ্জলি মোক ধন্যবাদ দিব নালাগে মই তোমাক সঁচাকৈয়ে নিজৰ ভণ্টিৰ দৃষ্টিৰে চাইছো মই যিখিনি সপোন এৰি থৈ আহিলো যিখিনি সপোন মই পূৰা কৰিব নোৱাৰিলো সেইখিনি সপোন তুমি পূৰা কৰিবা বাইদেউ আপোনাৰ নিচিনা ইমান ভাল মানুহ আজিও এইখন পৃথিৱীত আছে এইখিনি লোৱা তোমাৰ কি কি কাম আছে কৰি লোৱা তাৰপিছৰ পৰা কিন্তু পূৰা প্ৰসাদ মন দিব লাগিব নিশ্চয় বাইদেউ আপোনাৰ মোৰ ওপৰত থকা বিশ্বাসখিনি মই ভাঙিব নিদিওঁ আণ্টি আৰোহি এয়া লওক সত্তৰ হাজাৰ টকা

ইমান খিনি কোনো মানুহে সহ্য কৰিব নোৱাৰে আৰুহি তোৰ নিচিনা ইমান দুখীয়া ছোৱালীৰ কাৰণে ইমানবোৰ টকা যোগাৰ কৰাটো ইমান সহজ কেতিয়াও নহয় তই কিবা নহয় কিবাটো গণ্ডগোল কৰিছই মই একো গণ্ডগোল কৰা নাই এয়া মোৰ কষ্টৰ পইচা বিশ্বাস কৰা এই টকা খিনি লোৱা আৰুহি বেয়া কাম কৰিবলৈ চোৰ ডকাইত কৰিবলৈ এইবিলাকৰ নিচিনা দুখীয়া মানুহো অলপো বেয়া নালাগে সমাজত কেইজন মানুহেনো চিনি পায় ইহঁতক চুৰ ডকাইতৰ নিচিনা বেয়া কাম কৰিলেও কেইজনেনো গম পাব হয়তো ওচৰৰ পাজৰৰ দুই এজন মানুহে বেয়া বুলি কব আৰু সেইবোৰ ইহঁতে গুৰুত্ব নিদিয়ে আমাৰ নিচিনা সমাজত এটা স্থান থকা মানুহে সতৰ্ক হৈ থাকিব লাগে আমাক কিমান মানুহে চিনি পায় অকনমান কিবা এটা হলে গোটেইখন ৰৌজাল ভোজাল হৈ যাব আণ্টি মই একো বেয়া ৰাস্তাত গৈ পইচা উপাৰ্জন কৰি অনা নাই এয়া সঁচাকৈ মোৰ কষ্টৰ পইচা শুনা আজিৰ পৰা তোমালোকৰ ঘৰলৈ আৰু মই কেতিয়াও নাহো ময়ে মুখখন তোমালোকে আৰু কেতিয়াও চাব নালাগে মাহ টকা খিনি কি কৰো এতিয়া দি থৈ গল দেখোন হব দিয়া ৰাখি দিয়া আৰুহি আমাৰনো কি আমাৰ পাব লগা পইচা হে লৈছো তাৰ পৰা আৰু ভালেই হল এজনী যে আৰু কেতিয়াও আমাৰ ঘৰলে নাহে তাই মুখখন মই এনে হচন হয় আর কেতিয়া সাব লাগানো হয় ভালে হল নিজৰ আগ্ৰহ হেকাকটাৰ ধৈৰ্যৰ ফলত আজি দুখিয়া ঘৰৰ সলিজনী এগৰাকী আইপিএছ অফিচাৰ মা মা কোনকালে এইফালে আহছন কি হল আৰুহি এনেকে সিৰিছে কিয় টিভি ফালে সোৱাছন মা এজনি আমাৰ লগত অঞ্জলি নহয় নে অঞ্জলি অ হয় তো তোমাৰ লগত যে হে সুৰ কৰিছিল অঞ্জলি হেজনি নহয় জানো তাই কাৰ এতিয়া সুৰ বুলি নকবা মা ভালকে খবৰটো সোৱাছন কিয় কি হলনো তুমি ডাঙৰ সুৰ কৰিলা নেকি ফটো দিছ যে টিভি আরে মা ভালকে সোৱাছুন তাই ইউনিফৰ্মটো দেখা নাই নেকি তুমি অঞ্জলি এতি আৰু আমাৰ আগৰ অঞ্জলি হৈ থকা নাই তাই এজনী আইপিএছ অফিচাৰ হল কি কৈছে এবো তুমি আৰু হি হ হসা কৈ এটো অঞ্জলি আইপিএছ অফিচাৰ হল অ মা গুটি কিটা নিউজ চেনেলতে তাইৰ ইনটৰভিউ দি আছে সোৱাছুন মা এদিন তাইক আমি চুৰ বুলি কৈছিলো আৰু কৈছিলো তাহাঁতৰ নিচিনা দুখীয়া মানুহকনো কেইজন মানুহে চিনি পায় আৰু এতিয়া চোৱাচোন তাইক দেখোন আমাৰ গোটেই দেশৰ মানুহেই চিনি পাব সঁচাকে দেই মানুহক দুখীয়া বুলিয়ে ইমান বেয়া ব্যৱহাৰ কৰিব নালাগে মই আজি ভালকে বুজি পালো কাৰ দিন কেনেকে কেতিয়া সলনি হয় সেইটো কোনেও নাজানে অঞ্জলি আমাৰ লগত ভাল থকা হলে আজি আমাৰ কিমান নাম হল হলে আৰু তুমিও তাইৰ পৰা বহুত ভাল কিবা কিবি শিকিব পাৰিলা হলে অ মা তাইৰ দুখীয়া বুলি তাইক ইমান বেয়া ব্যৱহাৰ কৰি আমি কামটো বৰ বেয়া কৰিলো তাইক ফোন এটা কৰি চাবাচোন মাতিবাচোন আমাৰ ঘৰলৈ আৰু চিনিয়ে নাপাব অ মা অঞ্জলিক এতিয়া চবেই চিনি পায় চবেই সন্মান কৰে এইজনী আৰম্ভ ভাল ফ্ৰেণ্ড আছিল সেইটো চাগে কলেও কোনেও বিশ্বাসেই নকৰিব আৰু সময় সঁচাকে মানুহক বহুত শিক্ষা দিয়ে